Hello everyone, Rajidori kitchenলৈ আপোনালোকক স্বাগতম জনাইছো। কেনে আছে আপোনালোক? নিশ্চয় ভালে আছে। আজি মই patishapta পিঠাৰ এটা সুন্দৰ ৰেচিপি লৈ আহিছো। সকলোৱে জানে এই পিঠাবিধ, তথাপি নজনাসকলে মোৰ এই ভিডিওটো চাই শিকিব পাৰিব। আৰু মই কেনেকৈ পিঠাবিধ মিহি কৰিছো তাকো মই দেখুৱাইছো এই ভিডিওটোত। আৰু আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব, তেতিয়াহে গম পাব মই কেনেকৈ এই পিঠাবিধ বনাইছো। আহক এতিয়া আমি ভিডিওটোৰ মাজলৈ যাম। patishaptaটো বনাবৰ কাৰণে এতিয়া ঘোলখিনি মই বনাই লম। এয়া মই জহা চাউলৰ 1 কাপ পিঠাগুৰি লৈ লৈছো। আৰু আধা কাপ লৈ লৈছো ময়দা। এয়া আৰু মিঠা হ'বৰ কাৰণে আধা কাপ চেনি লৈ লৈছো। গোটেইখিনি মিলাই লম ভালদৰে। আৰু অকণমান মই নিমখ দি দিছো। এতিয়া ঘোলটো বনাবলৈ অকণমানকৈ পানী দি দিম আমি। আৰু লাহে লাহে দিব, নহলে বেছিকে দি দিলে হয়তো ঘোলটো ঢিলা হৈ যাব পাৰে। এতিয়া মই দি দিছো অকণমান ৰ'জ কালাৰ। ৰ'জ কালাৰটো কিমান দিয়ে এইটো আপোনালোকৰ ওপৰত নিজৰ ওপৰত কথা হ'ব। এই দেখিছে খুব ধুনীয়া ৰং হৈছে। ভালদৰে মিলাই দিব। এঘণ্টাৰ বাবে মই এইখিনি থৈ দিম। পুৰখিনি বনাই থাকো। আমুল তাজা গাখীৰ 1 কাপ দি দিছো। অকণমান কম জুইত লৰাই থাকিব গাখীৰখিনি। এতিয়া এই গাখীৰতে দি দিম মই 5 চামুচ নাৰিকল। এতিয়া দি দিম মই চুজি 2 চামুচ। এয়া চুজিটো দিয়াৰ লগে লগে অলপ জুইটো কমাই দিব, নহলে লাগি যাব, কাৰণ চুজিটো ডাঠ হৈ যায় যে, সেইকাৰণে। দেখিছে চুজি দিয়াৰ লগে লগে অলপ শুকাই আহিলে। এতিয়া দি দিম মই পিস্তা বাদাম 5টা ৰুকি লৈছিলো মই। বাদাম আৰু নাৰিকল দিলে বেছি সোৱাদ হয় খাবলৈ, আৰু বাদাম নিদো বুলি ক'লেও পাৰিব। এইটো কেতিয়াবা মই নিদিয়াকৈয়ে বনাওঁ। দেখিছে শুকাই আহিলে। এতিয়া দি দিম মই চেনিৰ সলনি মিল্ক মেড আধা কাপ। মিল্ক মেডৰ যদিও নাথাকে তেতিয়া 3 চামুচ চেনি দি দিব পাৰে। আজি মই আছিলে কাৰণে দিলো মিল্ক মেড। কেতিয়াবা আপোনালোকৰ যদি গাখীৰো নাথাকে, পাউডাৰ গাখীৰ যদি থাকে সেয়া দিও বনাব পাৰিব। দেখিছে পুৰখিনি ডাঠ হৈ আহিলে। এতিয়া মই গেছটো অফ কৰি দিম। এতিয়া পুৰ
সকলোখিনি মই এনেদৰে বনাই লৈছোঁ এনেদৰে বনাই ল'লে পাছত এটা এটাকৈ দিবলৈ সুবিধা হয় পাটিচেপ্তাটো যিমান ডাঙৰ কৰিব পুৰটো ইমানেই কৰিব পাৰে ডাঙৰ বা সৰু যোনে যেনেদৰে ভাল পায় তেনেদৰে বনাই ল'ব হৈ গ'ল এতিয়া পাটিচেপ্তাটো বনালে মাজত দিবলৈ পুৰ ৰেডি এয়া পাটিচেপ্তাৰ বাবে ঘোল ৰেডি হৈ গ'ল দেখিছে খুব ধুনীয়াকৈ মিহলি হৈ গ'ল মই 1 ঘণ্টাৰ পাছত বনাবলৈ লৈছোঁ এতিয়া এইখিনি বনাম পাটিচেপ্তা বনাবৰ কাৰণে সদায় টাৱাখন হাতেৰে চুব পৰা অৱস্থাতে কৰিব লাগে আৰু অকণমান জাষ্ট তেল অকণমান কপাহত লগাই মোহাৰি দিব মানে সম্পূৰ্ণ তেল আছে বুলি দেখিব নালাগিব এনেই অকণমান মোহাৰি দিবলৈ তেলীয়া ভাৱটো আনিবৰ কাৰণে এতিয়া আমি বাটাৰখিনি দি দিম যিমান পাৰে সিমান লৈ ঘূৰাব আৰু ইয়াত দেখিছে অকণমান যিটো মানে ঢিলা অংশটো শুকাই আহিছে লাহে লাহে আৰু যেতিয়া পাটিচেপ্তাটো অলপ এনেদৰে পাৰটো কিনাৰটো ডাং খাই যাব তেতিয়া জানিব যে মাজত পুৰটো দিবলৈ হৈ গৈছে ইয়াৰ আগতে বনাই থোৱা ৰোলটো দি দিছোঁ এনেদৰে বনালে খুব ধুনীয়া মিহি হয় বাহিৰৰ অংশটো ফুটা ফুটা হৈ নাথাকে দেখিছে এনেদৰে মই আকৌ এটা দি দিলোঁ দেখিছে পাৰটো এনেদৰে শুকাই আহিবলৈ দিব এইটো হেখৰটো পাটিচেপ্তা অকণমান ডাঙৰ কৰিলোঁ দেখিছে এয়া মোৰ পাটিচেপ্তা ৰেডি দেখিছে মই 1 কাপ জহা চাউল আৰু আধা কাপ ময়দাৰে দি মোৰ ইমানখিনি পাটিচেপ্তা পিঠা ওলালে ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু যদি ভাল পালে লাইক কমেণ্ট কৰিব আপোনালোকেও বনাই চাব এনেদৰে খাবলৈ নিশ্চয় ভাল পাব আজিলৈ আহোঁ ধন্যবাদ